শিকাতি সপোন বাতৰ তুমিয়ে চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলা আকাশ চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কওঁ কিনি জকে ৰজেনি ৰবে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা তই মোৰ দেউতাক সিদিনা বৰ বেয়াকৈ অপমান কৰিছিলি সেই কথাটো মই সহ্য কৰিব পৰা নাই তই মোৰ দেউতাক এবাৰ ক্ষমা খুজিবই লাগিব মই এইবোৰ নাখাওঁ কিমান কষ্ট কৰি মই এইবোৰ আনিছো আৰু তুমি দলিয়াই দিছা ইমান চাহ খুৱাই থাকো হয়নে হয় নেকি দে চাহ দে চাহ এইকণ চাহকে যদি মই তোক নিদিলোহেঁতেন গোটেই দিনটো মোক কথা শুনাই থাকিলেহেঁতেন তই দেখোন আজি মোক চাহেই নিদিলি তই ঘৰলৈ যাচোন মই তোকে ঘৰলৈ যাব নোৱাৰো কি হ'ল তহঁতৰ হেৰো দেখিলেই তই ইয়াতে কি কৰিছ ঘৰলৈ বল বাকী কথা ঘৰত পাতিম বল মাক মাতিব নালাগে দিয়া আমি তিনিজনীয়ে কলগছ খেলো বলা হেই কলগছ নেখেলো দেই বাচ্চাৰে খেলে এইবিলাক বাচ্চাৰ খেল যদি জিকি দেখাচোন সৰু বা তুমি বাচ্চাই দিয়া এতিয়াও সৰু সৰু কথাতে ঠেহ ধৰা ৰাইট জিউ কিন্তু একদম ঠিক কথা কৈছে তোৰ মতেতো জিউ সদায় ৰাইট মইহে সদায় বেয়া সেয়া সৰু বাই আকৌ ঠেহ ধৰিলে ডাঙৰ বা তুমিয়ে খেলা মই নেখেলো দিয়া এনেও সৰুবাৰ মতে মই গেজু কৰিহে জিকো জিউ তুমি নেখেলিলে এইখনৰ একো কামেই নাই নহয় আৰু তুমি ভাল পোৱা বাবেহে এইখন আনিছো এতিয়া খেলা প্ৰজ্ঞা তইও খেল তোমালোকেই খেলা জিউ কেৰামখন তোমাৰ ফেভৰেট হয়নে এতিয়া তুমি নেখেলো বুলি ক'লে নহ'ব মই আনৰ দৰে বাহিৰত একো খেলিব নোৱাৰো যে সেইবাবে কেৰামেই মোৰ ফেভৰেট কিন্তু এনেকে মুখ ফুলাই খেলি ভাল নালাগে সকলোৱে মিলিজুলি খেলিলেহে ভাল লাগে সেইবিলাক কৰি থাকিবলৈ মোৰ সময় নাই খেল তহঁতে প্ৰজ্ঞা
জিও তুমি সোনকালে ভালকৈ ঘৰলৈ আহা আন কোনোৱে নেখেলিলেও মই তোমাৰ লগত খেলিম তুমি গেজু কৰা যি কৰা তাকেই কৰিবা না মই মুখ ফুলাম না মই কিবা কম তোমাৰ লগত খেলিবলৈ মোৰ সময় নাই বুলি কেতিয়াও নকওঁ তোমাৰ সম্পদ খাই কৈছো জিও আকৌ কি হ'ল আমাৰ মানে ৰুমত পানী শেষ হৈছে যদি বেয়া নাপায় মটৰৰ চুইচটো অকণমান দি দিব নেকি মই সেইবিলাক দিব নাজানো মা আহিলে দি দিব আৰু শুনক এনেকে বাৰে বাৰে কলিং বেল বজাই মোক ডিষ্টাৰ্ব দি নাথাকিব শুনকচোন ঠিক আছে আপোনাক আৰু দিগদাৰ নিদিওঁ কিন্তু কথা এটা কওঁ বেয়া নাপাব এই একেখিনি কথাকে আপুনি মোক ভালদৰে ক'ব পাৰিলে হয় আপোনাৰ দৰে মৰম লগা ছোৱালীজনীৰ মুখত ইমান খং ভাল নালাগে একদম আম গছত তিতা কেৰেলা লগাৰ নিচিনা কথা চৰি আহিছোঁ আম গছত তিতা কেৰেলা তই বেছি মাথা মাৰিছ তই এফালে ভালহে পাব লাগে তোৰ বাবে ইমানখিনি চিন্তা কৰিবলৈ তোৰ লগত এনেকুৱা এটা পৰিয়াল আছে যি তোক সহায় কৰিব বাবে নিজৰ তেজকো বিক্ৰী কৰি দিব পাৰে কিন্তু চা কিছুমান পৰিয়ালত ইটোৱে সিটোৰ তেজ খাইহে জীয়াই আছে কিন্তু আৰু তোৰ চা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা কি হ'ল এতিয়া তহঁতৰ মুখৰ মাত নাইকিয়া হ'ল যে আৰু দেউতা তইতো মই পইচা ধাৰ লোৱাৰ বাবে বেয়া পাইছিলি কাৰণ তোৰ মতে সেইটো বেয়া কাম মুখ ফুলাই ভাত নোখোৱাকৈ শুই আছিলি আছিল নে নাই আছিলো দে এতিয়া মই কি ফুলাম তই ক আৰু তইতো একো ভাল কাম কৰিবলৈ যোৱা নাছিলি বুজিছো ৰক্তদান মহান কাম কিন্তু কিছুমান অসাধু মানুহে এইটো ব্যৱসায় কৰি তুলিছে আৰু তই সেই ব্যৱসায় কৰাবোৰক সুবিধা দিলি আচলতে তোৰ কথা চিন্তা কৰিহে মই এইবোৰ আৰে তই মোৰ কথা চিন্তা কৰিব নালাগে দেউতা তই নিজৰ কথা চিন্তা কৰ আজি যদি তই কিবাকে টেষ্ট দিলিহেঁতেন তই হস্পিটেলাইজ হ'ব লগা হ'লহেঁতেন চা এইখন চা ৰিপৰ্ট চা তোৰ 6 আছে ভাগ্য ভাল সময়ত খবৰটো পালো মোৰ কাম এটা আছে ৰচন মই আহি আছো তই জাগাতে বহ ক'ত পলাইছ তই পঢ়া শুনাৰ চিন্তা বাদ দি তাই মোক সহায় কৰাত লাগিছে মই তহঁতক হাতযোৰ কৰিছো এতিয়া মই ডাঙৰ হলো ঘৰখন চলাবলৈ মোক এৰি দে ইয়াত তহঁতে মোক সহায় কৰিব নালাগে খালি লগ দিলেই হ'ল তহঁতি কেৱল তহঁতৰ কাম কৰ বিন্দু তোৰ কাম হৈছে অকল পঢ়া শুনা কৰা আৰু মোৰ কাম হ'ল ভালকৈ খোৱা বোৱা কৰি শুই থকা হয়নে নহয় তই নিজে মৰি মৰি জীয়াই থাক আৰু আমাকো জীয়াই ৰাখ হ'লতো ল'ৰাকেইটাই পানী বিচাৰি আছিল তোৰ পানী মটৰটো চলাই দিয়াত কি অসুবিধা আছিল তোৰ খংটো মই বুজি পাইছো আমাৰ ৰুমকেইটা ভাড়া দিয়াৰ বাবে তোৰ খং কিন্তু ফূৰ্তি লাগি মায়ে এই কাম কৰা নাই আমাৰ অৱস্থাটো চাইহে মায়ে সিদ্ধান্ত লৈছে হ'ব দে মই বুজি পাইছো তই বুজি পোৱা হ'লে এই সাধাৰণ পানী মটৰটো চলাবলৈ মোৰ বাবে বাচ্চাই নাথাকিলি হয় চা প্ৰজ্ঞা মোৰ মূৰত হাজাৰটা চিন্তা আছে এই সৰু সৰু কথাবোৰত মোক নাটানিবি আৰু এটা কথা এখন ঘৰত কেইটা ৰুম আছে সেই ৰুমকেইটা কিমান ডাঙৰ আৰু ৰুমত কি কি সুবিধা আছে সেইবোৰে মেটাৰ নকৰে
আচল কথা হ'ল সেই ৰুমটোত থকা মানুহবোৰ আৰু মানুহবোৰৰ মন সকলোৰে মনবোৰ যদি সঁচা হ'লহেঁতেন মনবোৰ যদি একে হ'লহেঁতেন তেতিয়া একেটা ৰুমতে সকলোৱে মিলিজুলি থাকিলেহেঁতেন আৰু আচল কথা সেইটোৱে দুচ তই বেছি মাথা মাৰিছ তই এফালে ভালহে পাব লাগে তোৰ বাবে ইমানখিনি চিন্তা কৰিবলৈ তোৰ লগত এনেকুৱা এটা পৰিয়াল আছে যি তোক সহায় কৰিব বাবে নিজৰ তেজকো বিক্ৰী কৰি দিব পাৰে কিন্তু চা কিছুমান পৰিয়ালত ইটোৱে সিটোৰ তেজ খাইহে জীয়াই আছে কিন্তু আৰু তোৰ চা কথাটো বাৰু হয় মোৰ বাবে মোৰ পৰিয়ালটোৱে শক্তি সেইবাবে মোৰ ভয়টোও বেছি হেৰুৱাৰ ভয় মই নিবিচাৰো সিহঁতে মোৰ বাবে চিন্তা কৰি নিজৰ কিবা ক্ষতি কৰাটো অদুচ তেনেকুৱা একোৱেই নহয় তহঁতবোৰ এনেদৰে সদায় থাক আৰু শুন এই ভয় চয়বোৰ নকৰিবি এবাৰ ভয় লাগিলে মোৰ ফালে চাবি মোৰতো কোনোৱেই নাই তথাপিও জীৱন চলি আছে আৰু চলাই থাকিম ঐ তোৰ কোনো নাই বুলি কিয় কলি মই নাই আৰু মোৰ পৰিয়ালটো তোৰ পৰিয়াল নহয় জানো সেইটো বাৰু হয় এনেওতো তোৰ ভনীয়েৰক মোলৈকে বিয়া দিবি হয় নাই দিবি নে নাই ঘণ্টাকৰ্ণ তই আকৌ আৰম্ভ কৰি ন এই কথাটোৰ বাবে কেতিয়াবা বম পিটিম নহয় এদিন পিটিলেও পিট মাৰিলেও মাৰ এনেও প্ৰেম কৰিলে বাধা আহেই আৰু এই বাধাক চাদা মৰা দি কাম খাই কৰি পেলাম তাৰমানে তই মোক মাৰিবি দম আছে তোৰ আছে যদি মাৰ ঐ আৰে পলাইছ কিয় ভয়াতুৰ ঘণ্টাকৰ্ণ এই বাবা এই ৰত্ন ভয়াতুৰ নহয় তই এই মোৰ হ'ব লগা ঘৈণীৰ ককায়েক যে সেইকাৰণে এই সন্মানটো দি আঁতৰি আহিছো সময়ত তাইক মোলৈ নিদিলে মই খেল দেখুৱাই দিম কি খেল দেখুৱাবি তই তোক মই আজি ৰহ এইডাল চিৰিয়াছ হৈ গ'ল খতম ক'ত পলাইছ ৰহ তোমাৰ একো নহয় আৰু মই কেতিয়াও একো হ'বলৈও নিদিওঁ আৰু আজিৰ পৰা যদি এইবোৰ কথা কৈ থকা নহয় মই কিন্তু তোমাক নামাতো তেনেকৈ নক'বা মই জীয়াই থকালৈকে মোক নমতাকৈ নাথাকিবা এনেও মৰাৰ পিছত চুপ বুলি কৈছো নহয় একদম চুপ সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা আৰে বা জিও তোমাৰ দেখোন এইটো লাজ গুটি ৰেডটো তুমিয়ে খালা এতিয়াতো তুমি জিকিবা আৰু ৰ'বা খেলত একো ঠিক নাই ইয়াত ক'বলৈ কি আছে মোৰ 5টা গুটি সোমাবলৈ আছে আৰু তোমাৰ এটা তুমি জিকিলা বুলিয়ে ধৰা আৰু বা মই বেমাৰী মানুহ কেতিয়া কোনদিনা হাৰি যাওঁ একো ঠিক নাই এইবোৰ তুমি কি কৈ আছা জিও মিছা কথাটো কোৱা নাই মই যে আৰু বেছি দিন জীয়াই নাথাকো সেইটো কথা মই ভালদৰে জানো বা মোৰ যদি গা বহুত বেছি বেয়া হয়
কেতিয়াও কিন্তু মোক হস্পিটেলত নাৰাখিবা মোৰ যি হয় ঘৰতে হ'বলৈ দিবা মোৰ হস্পিটেল বহুত ভয় লাগে বা জিও এইবোৰ তুমি কি কৈ আছা তোমাৰ একো নহয় আৰু মই কেতিয়াও একো হ'বলৈও নিদিওঁ আৰু আজিৰ পৰা যদি এইবোৰ কথা কৈ থকা নহয় মই কিন্তু তোমাক নামাতো তেনেকৈ নকবা বা মই জীয়াই থকালৈকে মোক নমতাকৈ নাথাকিবা এনেও মৰাৰ পিছত চুপ বুলি কৈছো নহয় একদম চুপ জিও মই জানো তোমাৰ বহুত কষ্ট হৈছে তুমিতো গমেই নোপোৱা তুমি যে হস্পিটেলত আছা আৰু মাত্ৰ 2 দিনমান তোমাক এবাৰ সম্পূৰ্ণ ভাল কৰিহে ঘৰলৈ লৈ যাম এবাৰ তোমাৰ মাতষাৰ শুনিব পৰা হ'লে না জিও কেতিয়া চকু মেলিবা কেতিয়া মোক বা বুলি মাতিবা বাইদেউ আপুনি অলপমান বাহিৰলৈ ওলাই দিয়কচোন ডক্টৰ আহিব হৈছে জিও তুমি একো চিন্তা নকৰিবা আমি তোমাৰ একো হ'বলৈ নিদিওঁ তোমাক সুস্থ কৰিহে ইয়াৰ পৰা লৈ যাম উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে